নমস্কাৰ স্বাগতম জনাইছোঁ নতুন এটা ভিডিঅ'ত। পুনৰ বাৰু অসম গভৰ্ণমেণ্টৰ চাকৰিৰ খবৰ লৈ আনিছোঁ আপোনালোকৰ মাজত। এইবাৰ চাকৰি কোনো ধৰণৰ গ্ৰেজুৱেট বা হাই লেভেল পোষ্টৰ বাবে নহয়, এইবাৰ চাকৰি ওলাইছে ফৰ্থ গ্ৰেডৰ বাবে, অৰ্থাৎ যিখিনি নেকি ল'ৰা ছোৱালী আছে 8 পাছ কৰা ল'ৰা ছোৱালী, তো তেওঁলোকৰ বাবে সুখবৰ বুলি ক'ব লাগিব। 6, 7, 8 পাছ কৰা ল'ৰা ছোৱালী এইবাৰ পোষ্টত আবেদন কৰিব পাৰিব। ফৰ্থ গ্ৰেডৰ পোষ্ট হয়, এই পোষ্টটো আহিছে নলবাৰী ডিষ্ট্ৰিক্টৰ ফালৰ পৰা। তো কি ৰিকুৱাৰমেণ্ট হয়, পিয়ন আছে, বিভিন্ন ধৰণৰ পোষ্ট আছে, তো কেনেকুৱা ধৰণৰ হ'ব অফিচিয়েল নটিফিকেশ্যন আপোনালোকৰ মাজত দেখুৱাই দিছোঁ। তো এইখন অফিচিয়েল নটিফিকেশ্যন য'ত আছে এডভাৰটাইজমেণ্ট নলবাৰী ডিষ্ট্ৰিক্টৰ ফালৰ পৰা আহিছে। ইয়াত আপোনালোকে ফৰ্থ গ্ৰেডৰ পোষ্টৰ বাবে আবেদন কৰিব পাৰিব। পোষ্ট দুটা আছে, অফিচ পিয়ন আৰু জাৰিকাৰক বুলি। তো প্ৰথম যিটো নেকি অফিচ পিয়ন আছে, তাতে আপোনালোকৰ মিনিমাম কোৱালিফিকেশ্যন বিচাৰিছে 8 পাছ, পে স্কেল থাকিব আপোনালোকৰ 12,000ৰ পৰা আৰম্ভ কৰি 37,500 ৰুপিজ থাকিব পাৰ মান্থ। ইয়াৰ উপৰিও গ্ৰেড পে দিয়া হ'ব 3,900কৈ। ইয়াত টোটেল পোষ্টৰ যদি কথা পাতোঁ, ইয়াত টোটেল পোষ্ট 11টা আছে, য'ত এছ চিৰ বাবে থাকিব 2টা, এছ টি প্লেনছৰ বাবে 2টা, এছ টি হিলছৰ বাবে 1টা, অ' বি চি এম এম চি মিলি 5টা, আৰু ই ডাব্লিউ এছ যিখিনি নেকি জেনেৰেলৰ ল'ৰা ছোৱালী যাৰ যাৰ ই ডাব্লিউ এছ চাৰ্টিফিকেট আছে তেওঁলোকৰ বাবে থাকিব 1টা। নেক্সট পোষ্টটোৰ নাম হৈছে জাৰিকাৰক পোষ্ট। এই পোষ্টটোত মিনিমাম কোৱালিফিকেশ্যন বিচাৰিছে 8 পাছ, 2টা 8 পাছৰে পোষ্ট হয়। পে স্কেল থাকিব 12,000ৰ পৰা 37,500 ৰুপিজ পাৰ মান্থ থাকিব। গ্ৰেড পে দিয়া হ'ব 4,400কৈ। টোটেল পোষ্ট আছে 4টা, এই 4টা এছ টিৰ বাবে থাকিব, 1টা অ' বি চি এম এছ চিৰ বাবে থাকিব, 2টা আৰু জেনেৰেলৰ বাবে থাকিব 1টা। ইয়াত কোৱা হৈছে কোনো ধৰণৰ টি এ ডি এ দিয়া নহয় আপোনালোকে এপ্লিকেশ্যন এপ্লাই কৰাৰ পাছত যেতিয়া নেকি ইণ্টাৰভিউ দিব যাব। ইয়াত জেনেৰেল টাৰ্মছ আৰু কণ্ডিশ্যন আছে এপ্লাই প্ৰচেছৰ বাবে। তো এই যিটো নেকি প্ৰচেছ সম্পূৰ্ণ অফলাইন প্ৰচেছ হ'ব। আপোনালোকৰ এটা এড্ৰেছ দিয়া আছে, ডেছক্ৰিপশ্যন বক্সতো পাই যাব, হ'লে মই এবাৰ কৈ দিছোঁ, দ্য ডিপুটি কমিশনাৰ নলবাৰী, অফিচ অফ দ্য ডিপুটি কমিশনাৰ নলবাৰী, পিনক'ড ইমান্য দিয়া আছে। এড্ৰেছটো আপোনালোকে যিখন নেকি খাম থাকিব তাতে দি আপোনালোকে ৰিকুৱাৰ্ড যিখিনি নেকি ডকুমেণ্টছ কৈ আছোঁ মই, সেইখিনি ডকুমেণ্টছ আপোনালোকে ফিল আপ কৰি তাতে দিব লাগিব। তো ইয়াত প্ৰথমে আপোনালোকে কি কি ডকুমেণ্টছ দিব লাগিব তাৰ বিষয়ে কৈ আছোঁ। তো আপোনালোকে পাৰ্মানেণ্ট ৰেচিডেঞ্চি চাৰ্টিফিকেট, যিকোনো ভোটাৰ আই ডি বা পি আৰ চি যিকোনো এখন দিব লাগিব, জেৰেক্স কপি, তাতে নিজৰ চিগনেচাৰটো থ'ব লাগিব, অৰ্থাৎ ছেল্ফ এটাষ্টেড কপি বুলি কোৱা হয়। ইয়াৰ উপৰি কোৱালিফাইং এক্সাম, আপোনালোকৰ যিটো নেকি 8 পাছ কৰা চাৰ্টিফিকেট সেইখন দিব লাগিব, জেৰেক্স কপি, তাতে এটাষ্টেড কৰিব লাগিব, অৰ্থাৎ ছাইন কৰিব লাগিব। এজ প্ৰুফ হিচাপে আপোনালোকৰ মেট্ৰিকৰ এডমিট কাৰ্ডখন দিব পাৰে, বা যিহেতু 8 পাছৰ পোষ্ট ডেফিনেটলি আপোনালোকে যিখন নেকি বাৰ্থ চাৰ্টিফিকেট হয় সেইখন দিব, কাষ্ট চাৰ্টিফিকেট থাকিলে দিব, নাথাকিলে নাই, আৰু গোটেইখিনি জেৰেক্স কপি দিব লাগিব, আৰু আপোনালোকে পাছপোৰ্ট চাইজৰ ফটোকপি লাগিব। ইয়াৰ উপৰিও স্পেচিমেন ছিগনেচাৰ অফ দ্য এপ্লিকেণ্ট, আপোনালোকে ছিগনেচাৰটো দিব লাগিব। ইয়াৰ উপৰিও আপোনালোকৰ এখন ইনকাম এণ্ড এছেট চাৰ্টিফিকেট আছে, যিখন নেকি ই ডাব্লিউ এছ কেটেগৰীৰ ল'ৰা ছোৱালীৰ বাবে হয়। তো তেওঁলোকৰ ফৰ্মেটটো ডেছক্ৰিপশ্যনৰ ওচৰত আছে, ডাউনলোড কৰি ফিল আপ কৰি তাতে আপোনালোকে সেই এনভেলপৰ ভিতৰত সোমাই আপোনালোকে এনভেলপৰ ওপৰত এই যিটো নেকি ৰিকুৱাৰ্ড এড্ৰেছৰ কথা কৈছোঁ, এই এড্ৰেছটো ফুললি তাতে দি আপোনালোকে তাতে প্ৰেৰণ কৰিব লাগিব এই এড্ৰেছত। আৰু কোনো ধৰণৰ এপ্লাই প্ৰচেছৰ যদি কথা পাতোঁ, আপোনালোকে আজি 5 তাৰিখ, আজি 5 তাৰিখৰ পৰা আৰম্ভ হৈছে অনলাইন প্ৰচেছ। অনলাইন মানে কি আৰু, অফলাইন প্ৰচেছ, আজি পৰা এপ্লাই কৰিব পাৰিব, আৰু অহা 25 আগষ্টলৈকে আপোনালোকে আবেদন কৰি থাকিব পাৰিব, অৰ্থাৎ 25 আগষ্টত পোৱালৈকে আপোনালোকে আবেদন কৰক। যিহেতু অফলাইন প্ৰচেছ, আপোনালোকে স্পীড পোষ্টত প্ৰেৰণ কৰক যাতে সোনকালতে যায়, আৰু 25 আগষ্টৰ আগত যাতে আপোনালোকে আবেদন কৰে যাতে, এইটো যিহেতু অফলাইন প্ৰচেছ গতিকে অলপ সময় লাগে, 3 দিন 4 দিন, তো গতিকে আপোনালোকে 25 তাৰিখলৈকে ৰখি থাকিব, তাৰ আগত এপ্লাই কৰক। তো ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব, আৰু যিমান পাৰে এই ভিডিঅ'টো শ্বেয়াৰ কৰক যাতে সকলোৱে এই পোষ্টৰ বিষয়ে কথা পাতে। ধন্যবাদ।